তোমাক জাস্ট মই ৱাৰিং দিলো ইয়ৰ ইন ডেঞ্জার যদি তুমি তোমাৰ হাতত মই তোমাৰ হাতত চাৰি ঘণ্টা সময় আছে এটা চোৱা তুমি এইবোৰ কথা কৈ আছা তো এটা তোমাক হঠাৎ তুমি ৰাস্তাৰে গৈ আছা পাছৰ পৰা গাড়ী এখন তোমাক খুন্দা মাৰি পেলাই হা তোমাক মেজৰ ইনজুরি কৰি থৈ গল তোমাৰ কিবা হাত থাকিব নেকি কা কমপ্লেইন কৰিবা তোমাৰ বাচ্ছাটো আঠ বছৰীয়া কৰবাত কিবা এটা প্ৰব্লেম হল হয় হা হয় তেতিয়া তুমি কাক কমপ্লেইন কৰিবা হেল্ল' অঁ হিতেশ জেব শৰ্মা ক'লো অঁ তোমাৰ কি তোমাৰ ঘৰ ফেমিলি কি হ'ল বেয়া কৰাইছিলে ল'ৰা ছোৱালী কি ল'ৰা এটা আঠ বছৰ হৈছে আঠ বছৰ আচ্ছা তুমি কিন্তু কি মই তোমাক

কথাটো হ'ল তাৰ পাছত তোমাৰ চেনেলে এনেকে নিউজ প্ৰচাৰ কৰিলে যে শান্তিপূৰ্ণ মানুহৰ ওপৰত মানে গীতাৰ্থ দেৱশৰ্ম লাঠিচাৰ্জ কৰিলে শান্তিপূৰ্ণ ৰাইজৰ ওপৰত গীতাৰ্থীচাৰ্জ কৰিলে সেইটো সঁচা নেছো তুমিতো লোকেল ৰিপৰ্টাৰটো মই সেইকাৰণে মানে মানে সেই সময়ত লাঠি চলাব লগা দেখাছিলে তেনেহলে আপোনাক মই ক্লিয়াৰ কৰি দিওঁ কোৱা আমি শুনি লওক তাত সিদিনাখন তিনটা কেমেৰা আছিলে ঠিক আছে এই যিটো ভিডিঅ' আপোনাৰ বাবাৰটো ওলাল সেইটো মোৰ কেমেৰাটো নহয় আমাৰ গুৱাহাটীৰ পৰা বনজিত ময়ুৰ বনজিত কলিতা যিজন ৰিপৰ্টাৰ আছিলে লাইভত নহয় ঐণ্টা হঠাৎ হৈছে দুটা ভিডিঅ' মৰ্ভ কৰা হৈছে যে প্ৰথমতে এটা দেখুওৱা হৈছে শান্তিপূৰ্ণ ভাৱে মানুহে বহি আছে

মই কিমান বছৰ চাকৰি কৰিলো বহুত মানুহ দেখিলো ত হয় মোৰ আঠ বছৰীয়া লৰা এটা আছে গাড়ী খুন্দিয়ে মাৰি থৈ যাব বুলি কথাটো মোৰ ভাল লগা নাই ভাল নালাগিবই না কাৰণ কি হল মোৰ লৰাই লেনটেইন কৰিবলৈ লাঠি চাইজ কৰিলে মানুহৰ ওপৰত তোমালোকে কি নিউজ কৰিলা বাকীখিনি পুলিচৰ ইনফৰ্ম আছে মই সেইখিনি গোটেইখিনি তোমাক নকওঁ কোৱাৰ দৰকাৰ নাই মই কথা তোমাক জাষ্ট মই ৱৰ্নিং দিলো ইউ আৰ ইন ডেঞ্জাৰ যদি তুমি তোমার হাতত এটা কেটা বাজি বাজিলে দেড়টা বাজিছে হ্যাঁ তোমার হাতত চারি ঘন্টা সময় আছে